নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিত আৰু আপোনালোকে চাই আছে জ্ঞানবিকা। বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ যি ৰিটেন এক্সাম হ'ব, এই এক্সামৰ বাবে জৰুৰী হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ অসমীয়া সাধাৰণ জ্ঞান প্ৰশ্ন উত্তৰ, যিকেইটা পৰীক্ষাত অহাৰ খুব সম্ভাৱনা আছে। গতিকে যিসকল কেণ্ডিডেটে এই মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ৰিটেন এক্সামৰ বাবে প্ৰস্তুতি চলাই আছে, তেওঁলোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা অন্তলৈকে অকণো স্কিপ নকৰাকৈ চাই যাব। আহক, আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, প্ৰাচীন অসমৰ ঐতিহাসিক বিৱৰণ কোন ৰাজবংশৰ প্ৰতিষ্ঠাৰ পৰা আৰম্ভ হৈছিল? প্ৰাচীন অসমৰ ঐতিহাসিক বিৱৰণ বৰ্মন ৰাজবংশৰ প্ৰতিষ্ঠাৰ পৰা আৰম্ভ হৈছিল। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিল পুষ্যবৰ্মনে। অৰ্থাৎ পুষ্যবৰ্মনৰ দিনতে বৰ্মন বংশ প্ৰতিষ্ঠা হৈছিল। পিছৰ প্ৰশ্নটো হৈছে, বৰ্মন ৰাজবংশৰ ৰাজধানী ক'ত আছিল? বৰ্মন ৰাজবংশৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰত। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখিব। বৰ্মন ৰাজবংশৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰত। পিছৰ প্ৰশ্নটো হৈছে, বৰ্মন বংশৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল? বৰ্মন বংশৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল? তেওঁ আছিল পুষ্যবৰ্মন। বৰ্মন বংশৰ প্ৰতিষ্ঠাপক পুষ্যবৰ্মনেই আছিল সমুদ্ৰগুপ্তৰ সমসাময়িক ৰজা। পিছৰ প্ৰশ্নটোলৈ যাম। পিছৰ প্ৰশ্নটোলৈ যোৱাৰ আগতে পিছৰ প্ৰশ্নটো হৈছে, গুপ্তবংশৰ প্ৰতিষ্ঠাপক কোন আছিল? গুপ্তবংশ কোনে প্ৰতিষ্ঠা কৰিছিল? গুপ্তবংশ প্ৰতিষ্ঠা কৰিছিল প্ৰথম চন্দ্ৰগুপ্তই। প্ৰথম চন্দ্ৰগুপ্তই গুপ্তবংশ প্ৰতিষ্ঠা কৰিছিল আৰু বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিল পুষ্যবৰ্মনে। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, কামৰূপৰ প্ৰাচীন শিলালিপিবোৰ কি ভাষাত লিখা হৈছিল? কামৰূপৰ যি প্ৰাচীন শিলালিপিবোৰ আছিল, সেই শিলালিপিবোৰ কি ভাষাত লিখা হৈছিল? কামৰূপৰ প্ৰাচীন শিলালিপিবোৰ সংস্কৃত ভাষাত লিখা হৈছিল। পিছৰ প্ৰশ্নটো হৈছে, বৰ্মন ৰাজবংশৰ চৰকাৰী ভাষা কি আছিল? বৰ্মন ৰাজবংশৰ চৰকাৰী ভাষা আছিল সংস্কৃত আৰু কামৰূপী প্ৰাকৃত। ওপৰৰ দুয়োটা আছিল বৰ্মন ৰাজবংশৰ চৰকাৰী ভাষা। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, কোনজন ৰজাক মহাৰাজা ধীৰাজ উপাধিৰে জনা গৈছিল? বৰ্মন বংশৰ কোনজন ৰজাক মহাৰাজা ধীৰাজ বুলি জনা গৈছিল? তেওঁ আছিল পুষ্যবৰ্মন। বৰ্মন বংশৰ প্ৰতিষ্ঠাপক পুষ্যবৰ্মনকে মহাৰাজা ধীৰাজ উপাধিৰে জনা গৈছিল। পিছৰ প্ৰশ্নটো হৈছে, কামৰূপৰ কোনগৰাকী ৰাজকুমাৰীক কাশ্মীৰৰ ৰজা মেঘবাহনে বিয়া কৰাইছিল? কাশ্মীৰৰ ৰজা মেঘবাহনে কামৰূপৰ কোনগৰাকী ৰাজকুমাৰীক বিয়া কৰাইছিল? তেওঁ আছিল অমৃতপ্ৰভা। অমৃতপ্ৰভাক মেঘবাহনে বিয়া কৰাইছিল। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, ৰাজকুমাৰী অমৃতপ্ৰভা কাৰ জীয়ৰী আছিল? ৰাজকুমাৰী অমৃতপ্ৰভা যাক মেঘবাহনে বিয়া কৰাইছিল, এই অমৃতপ্ৰভা কাৰ জীয়ৰী আছিল? তেওঁ আছিল বালবৰ্মনৰ জীয়ৰী। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, প্ৰাচীন বৰ্মনসকল কোন বংশৰ অধীনস্থ আছিল? প্ৰাচীন যি বৰ্মনসকল আছিল, এই বৰ্মনসকল কোন বংশৰ অধীনস্থ আছিল? বৰ্মনসকল সাধাৰণতে গুপ্তবংশৰ অধীনস্থ আছিল, অৰ্থাৎ গুপ্তবংশৰ অধীনত তেওঁলোকে শাসনভাৰ চলাইছিল। পিছৰ প্ৰশ্নটো হৈছে, অশ্বমেধ যজ্ঞ সফলতাৰে সম্পন্ন কৰা প্ৰথম কামৰূপৰ ৰজা কোন আছিল? অশ্বমেধ যজ্ঞ সফলতাৰে সম্পন্ন কৰা প্ৰথম কামৰূপৰ ৰজাজন আছিল, যিটো আপোনালোকৰ ঘ অপশ্যনত আছে, মহেন্দ্ৰ বৰ্মন। মহেন্দ্ৰ বৰ্মন আছিল অশ্বমেধ যজ্ঞ সফলতাৰে সম্পন্ন কৰা প্ৰথম কামৰূপৰ ৰজা। পিছৰ প্ৰশ্নটো হৈছে, হৰ্ষচৰিতৰ লেখক কোন? হৰ্ষচৰিত কোনে লিখি উলিয়াইছিল? হৰ্ষচৰিত লিখি উলিয়াইছিল বানভট্টই। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, কুমাৰ ৰজা উপাধি কাক দিয়া হৈছিল? কুমাৰ ৰজা উপাধি কাক দিয়া হৈছিল? এই কুমাৰ ৰজা উপাধি দিয়া হৈছিল ভাস্কৰ বৰ্মনক। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্ন হৈছে, ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল? ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল? ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা আছিল হৰ্ষবৰ্ধন আৰু পুষ্যবৰ্মনৰ সমসাময়িক ৰজা আছিল সমুদ্ৰগুপ্ত। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ বৰ্মন প্ৰশ্ন হৈছে, ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ৰাজসভালৈ পঠোৱা কটকীজনৰ নাম কি আছিল? ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ৰাজসভালৈ পঠোৱা কটকীজনৰ নাম আছিল শংখবেগ। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্ন হৈছে, প্ৰাচীন কামৰূপৰ ব্ৰহ্মদেয়া ভূমি কাক দান কৰা হৈছিল? প্ৰাচীন কামৰূপৰ যি ব্ৰহ্মদেয়া বুলি ভূমি আছিল, সেই ভূমিসমূহ দান কৰা হৈছিল ব্ৰাহ্মণসকলক। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্ন হৈছে, কোন যুদ্ধৰ পিছত ভাস্কৰ বৰ্মনে নিধানপুৰ তাম্ৰলিপিৰ অনুদান জাৰি কৰিছিল? নিধানপুৰ তাম্ৰলিপিৰ অনুদান কোন যুদ্ধৰ পাছত ভাস্কৰ বৰ্মনে জাৰি কৰিছিল? কৰ্ণ সুবৰ্ণ যুদ্ধ। কৰ্ণ সুবৰ্ণ যুদ্ধৰ পাছত ভাস্কৰ বৰ্মনে নিধানপুৰ তাম্ৰলিপিৰ অনুদান জাৰি কৰিছিল। পিছৰ প্ৰশ্ন হৈছে, নাগজাৰী খনিকৰ গাঁৱত শিলালিপি কোন সাম্ৰাজ্যৰ লগত জড়িত? নাগজাৰী খনিকৰ গাঁৱৰ শিলালিপি বৰ্মন বংশৰ বৰ্মন সাম্ৰাজ্যৰ লগত জড়িত। পিছৰ প্ৰশ্ন হৈছে, হিউৱেন চাং কাৰ ৰাজত্বকালত অসমলৈ আহিছিল? হিউৱেন চাং কাৰ ৰাজত্বকালত অসমলৈ আহিছিল? সেইটো এটা সহজ প্ৰশ্ন আৰু এইটো এটা দৰকাৰী প্ৰশ্ন। ইয়াৰ উত্তৰটো সকলোৱে জানে, ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মনৰ শাসনকালতে হিউৱেন চাং, চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল। পিছৰ প্ৰশ্নটো হৈছে, হিউৱেন চাঙে কাক উত্তৰ পূবৰ ৰজা বুলি ঘোষণা কৰিছিল? হিউৱেন চাঙে উত্তৰ পূবৰ ৰজা বুলি কাক ঘোষণা কৰিছিল? উত্তৰ পূবৰ ৰজা বুলি হিউৱেন চাঙে ভাস্কৰ বৰ্মনক ঘোষণা কৰি কৈছিল। পিছৰ প্ৰশ্নটো হৈছে, ভাস্কৰ বৰ্মনক কোনখন গ্ৰন্থত পিতামহ ভীষ্মৰ সৈতে তুলনা কৰা হৈছিল? ভাস্কৰ বৰ্মনক পিতামহ ভীষ্মৰ সৈতে কোনখন গ্ৰন্থত তুলনা কৰা হৈছিল?
पितामह भीष्म हर्ष चरित तुलना करणे तुलना करजीवन विवाह ना पितामह भीष्म तुलना करीष्मयो विवाह ना पिछर प्रश्न तो भास्कर वर्मन कौन देवतार उपासक आ भास्कर वर्मन कौन देवतार उपासक आँख शिवर उपासक शिव उपासक आ भास्कर वर्मन पिछर प्रश्न तो लाँ पिछर प्रश्न कार मृत्यूर पास वर्मन वंशर शासनकाल अंत कौन रजार मृत्यूर पास वर्मन वंशर शासनकाल अंत भास्कर वर्मन भास्कर वर्मनों मृत्यूर पाते वर्मन वंशर शासनकाल अंत पिछर प्रश्न तो हालस्तम्भ वंशर राजधानी कौन आलस्तम्भ वंशर राजधानी आती अपना कपन आज हरूपेश्वर सर हरूपेश्वरते आज हालस्तम्भ वंशर राजधानी बंधु आज भिडियो इमानते अंत पड़ी भिडियो प्रथम पर अंत चाहिए सकुके धन्यवाद जानालों जो भिडियो भल लगे सकते लाइक कर और कमेन्ट करमेंट बक्स जानते चेनेल तो सबसक्राइब कर दी नोटिफिकेशन बेल तो बजाय थोड़ा जो अपने प्रस्तुत करो भिडियो अपने समयम पाबले सक्षम हो सको दिन तो शुभ हमको धन्यवाद।